নমস্কাৰ, আজি হৈছে ইতিমধ্যে 18 জানুৱাৰী আৰু আজি 18 জানুৱাৰীৰ বুধবাৰ। হিমন্ত বিশ্ব শৰ্মাই ৰাতিপুৱা ধাৰাবাহিক ঘোষণা কৰিছে, নতুন ঘোষণা কৰিছে। প্ৰত্যেকটো ঘোষণা আপোনালোকক জনাবলৈ চেষ্টা কৰিম, কিন্তু এই মুহূৰ্তৰ প্ৰথমটো ঘোষণা জনাইছোঁ। ইয়াৰ লগতে আৰু ধাৰাবাহিক ঘোষণা আছে, লাইভ ঘোষণা, নতুন নতুন। মাজত মাত্ৰ 8 দিন বাকী আছে। ৰাজ্যৰ লাখ লাখ দৰিদ্ৰ লোকলৈ ভাল খবৰ দিছে হিমন্ত বিশ্ব শৰ্মাই। এই মুহূৰ্তৰ সৰ্ববৃহৎ ডাঙৰ খবৰ, কিয়নো ৰাজ্যৰ লাখ লাখ দৰিদ্ৰ লোকলৈ ভাল খবৰ। ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নতুন বৃহৎ ডাঙৰ প্ৰথমটো ঘোষণা। আৰু ইয়াত কৈছে, যদিহে আপোনাৰ ৰেচন কাৰ্ড নাই, শীঘ্ৰে কৰিব লাগিব আপুনি এই কাম, আৰু তেতিয়া আপুনি সকলো সুবিধা পাব, 5 লাখ টকা পৰ্যন্ত পাব। কিন্তু সেই সময় আহি পৰিছে এতিয়া আপোনাৰ হাতত। লগতে ইয়াত কি কৈছে শুনি লওক, কিন্তু ৰেচন কাৰ্ডৰ আবেদনৰ বাবে হাতত মাত্ৰ 8 দিন বাকী আছে আপোনাৰ হাতত, 8 দিন বাকী আছে আপোনাৰ হাতত। আৰু 25 জানুৱাৰীৰ পূৰ্বে ৰেচন কাৰ্ডৰ বাবে কৰিব লাগিব আপুনি আবেদন। আৰু লগতে ৰেচন কাৰ্ডৰ জৰিয়তে আপুনি লাভ কৰিব সুলভ মূল্যৰ বিনামূলীয়া চাউল, কেৰাচিন। আৰু ইমানেই নহয়, আপোনাৰ ৰেচন কাৰ্ডটো কিমান জৰুৰী আপুনি নিশ্চয় জানে। কেনেকৈ বিনামূলীয়া কি ৰেচন কাৰ্ড লাভ কৰিব আপুনি? গাঁৱৰ বাসিন্দাসকলে গাঁৱৰ পঞ্চায়তৰ কাৰ্যালয়ত কৰিব লাগিব এই ৰেচন কাৰ্ডৰ আবেদনৰ বাবে আবেদন। আৰু এই আবেদনৰ বাবে পৰিয়ালৰ বাৰ্ষিক আয় 2.50 লাখ টকা, অৰ্থাৎ 2.5 লাখ টকাতকৈ কম হ'ব লাগিব। আৰু আপুনি আবেদন কৰিব লাগিব, কিন্তু এটা চৰ্ত আছে যে পৰিয়ালত থাকিব নালাগিব কোনো চৰকাৰী চাকৰিয়াল। এই কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী, প্ৰথমটো ঘোষণা। অসমৰ খবৰ ইতিমধ্যে এই 2 দিনৰ ভিতৰত সোমাব কৃষকৰ ধন। আৰু লগতে আপুনি নতুনকৈ আবেদন কৰিব পাৰিব বুলি জনাইছে হিমন্ত বিশ্ব শৰ্মাই। লাখ লাখ কৃষকৰ ভাল খবৰ, কৃষকলৈ চৰকাৰে আগবঢ়াব 1000 কোটি টকা। এই মুহূৰ্তত যদি আপুনি এই আঁচনিত অন্তৰ্ভুক্ত নহয়, আঁচনিত নতুনকৈ আপুনি নাম সোমাব পাৰিব। কেনেকৈ পাৰিব সকলো কম, কিয়নো চৰকাৰে আপোনাৰ একাউণ্টত দিব 2000 কোটি টকা। এই মুহূৰ্তত এই ঘোষণা হিমন্ত বিশ্ব শৰ্মা চৰকাৰ, কিয়নো কেন্দ্ৰীয় চৰকাৰৰ পৰা নিৰ্দেশৰ পিছত এই সিদ্ধান্ত। প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধি আঁচনিৰ জৰিয়তে কৃষকে লাভ কৰিব এই বৃহৎ পৰিমাণৰ ধন। আৰু লগে ত্বৰিত কিস্তিৰ ধন দিব, একাউণ্টত সোমাই দিব চৰকাৰে কৃষকক। আৰু 3 বছৰে 3টাকৈ কিস্তি আগবঢ়াব চৰকাৰে। লগতে প্ৰতিটো কিস্তিত 2000 কোটি, অৰ্থাৎ 6000 কোটি টকা কৃষকৰ একাউণ্টত সোমাব বুলি এই মুহূৰ্তত খবৰ আহি পৰিছে। লগতে যদি ধন লাভ অসুবিধা পৰিলে ফোন কৰিব লাগিব আপুনি। কৃষকৰ বাবে হেল্পলাইন নম্বৰ মুকলি কৰিছে। আৰু আপুনি যদি এতিয়ালৈকে এই আঁচনি অন্তৰ্ভুক্ত নাই, সেই বিষয়ে জানিবলৈ আপুনি 1800-111-5526 অথবা 1555-261 নম্বৰত ফোন কৰি আপুনি সকলো সবিশেষ তথ্য জানিব পাৰিব। পাছৰ খবৰ, ইতিমধ্যে মিছন বসুন্ধৰাৰ দিন বৃদ্ধি কৰিছে হিমন্ত বিশ্ব শৰ্মাই। পাছৰটো বৃহৎ বাম্পাৰ ধামাকা খবৰ আহিছে ৰাজ্যবাসীলৈ। 31 মাৰ্চৰ শেষ তাৰিখ আৰু লগতে মিছন বসুন্ধৰাৰ 2 জৰিয়তে লাভ কৰিব ম্যাদী পত্তা হিমন্ত বিশ্ব শৰ্মাৰ সম্পূৰ্ণ ইপিনে ইথিল সিথিল কৰি পেলাইছে এই মুহূৰ্তত। আজি ৰাতিপুৱা 10 লাখ টকা মাটিখিনি মালিক হ'ব পাৰিব আপুনি। লগতে সম্পূৰ্ণ সময় সলনি কৰি দিলে মুখ্যমন্ত্ৰীয়ে। চৰকাৰে আপোনালোকক দিব ম্যাদী পত্তা, ইচ্ছনীয় মাটি ম্যাদী কৰি দিব হিমন্ত চৰকাৰে। লগতে ৰাইজে সকলোকো ম্যাদী পত্তা দিব হিমন্ত চৰকাৰে। মিছন বসুন্ধৰা 2.0 জৰিয়তে পাব ম্যাদী পত্তা। আৰু বৃদ্ধি কৰা হৈছে আবেদনৰ সময়সীমা। এই মুহূৰ্তৰ ব্ৰেক ব্ৰেকিং, অহা 31 মাৰ্চ পৰ্যন্ত বৃদ্ধি কৰিছে আবেদনৰ সময়সীমা। আৰু সংস্থাপিত উপযুক্ত লোকক দিয়া হ'ব ভূমি পত্তা। এই ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। পাছৰ খবৰ, নতুন বছৰ নতুন ধামাকা, নতুন সুখবৰ চৰকাৰী চাকৰিয়ালৰ। ইতিমধ্যে ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে বৃহৎ পৰিমাণৰ দৰমহা বৃদ্ধিৰ কথা ঘোষণা কৰিছে চৰকাৰে। কিন্তু ইতিমধ্যে ধামাকাহাৰত কৰ্মচাৰীৰ দৰমহা বৃদ্ধিৰ কিমান দৰমহা বৃদ্ধি হ'ব সকলো আহি পৰিছে। টকা এতিয়া লাখে লাখে টকা সোমাব কৰ্মচাৰীসকলৰ একাউণ্টত। কিয়নো ইমানে বিধানসভাত চৰকাৰী কৰ্মচাৰীসকলৰ বাবে সুখবৰ কঢ়িয়াই আনিছে চৰকাৰে। কিয়নো কৰ্মচাৰী পেঞ্চনাৰ সকলৰ বাবে বানচ বৃদ্ধি কৰি, বেতন বৃদ্ধি কৰি, ডি আৰ বৃদ্ধি কৰি 12% পৰ্যন্ত বৃদ্ধি কৰিছে। ইতিমধ্যে আমাৰ খবৰ আহি পৰা অনুসৰি কৰ্মচাৰীসকলে ইতিমধ্যে 1 জানুৱাৰীৰ পৰা এই সিদ্ধান্ত গ্ৰহণ কৰিছে। যদিও কৰ্মচাৰীসকলৰ ইয়াৰ ফলত ইতিমধ্যে বহু লাখ লাখ চৰকাৰী কৰ্মচাৰী পেঞ্চনৰ উপকৃত হ'ব আৰু লগতে দুগুণ বৃদ্ধি হ'ব তেওঁলোকৰ দৰমহা। আৰু ইয়াৰ খবৰ আহি পৰা অনুসৰি ডি এ আৰু ডি আৰ 12% পৰ্যন্ত বৃদ্ধি কৰাৰ ফলত ৰাজ্য চৰকাৰৰ ওপৰত প্ৰতিমাহে 120 কোটি টকা আৰু বছৰি 1440 কোটি টকাৰ অতিৰিক্ত বোজা পৰিব বুলিও কৈছে মুখ্যমন্ত্ৰী। কিয়নো বছৰি খৰচ হ'ব কৰ্মচাৰীসকলৰ বাবে 1440 কোটি টকা আৰু প্ৰতিমাহে 120 কোটি টকা অতিৰিক্ত ধন প্ৰদান কৰিব
সকলো ৰাজ্যৰ কৰ্মচাৰীসকল। অসমৰ খবৰ এটা বৃহৎ ডাঙৰ খবৰ। অসম আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই ডি জি পি কৰিছে বৃহৎ ডাঙৰ ঘোষণা। শীঘ্ৰে সংস্কাৰ সাধন কৰা হ'ব ৰাজ্যৰ হাজাৰ হাজাৰ মাদ্ৰাছা। আৰু এই কথা জনাইছে ডি জি পি ভাস্কৰ জ্যোতি মহন্তই। সৰু সৰু মাদ্ৰাছাসমূহক একত্ৰিত কৰা হ'ব ডাঙৰ মাদ্ৰাছাৰ সৈতে। এই কথা হিমন্ত বিশ্ব শৰ্মাই ঘোষণা। লগতে 50তকৈ কম ছাত্ৰ ছাত্ৰী থকা মাদ্ৰাছাসমূহ একত্ৰিত কৰা হ'ব ডাঙৰ মাদ্ৰাছাৰ সৈতে। আৰু মাদ্ৰাছাৰ নিয়ম আৰু পৰিচালনা বোৰ্ড গঠনৰ পোষকতা ডি জি পি ভাস্কৰ জ্যোতি মহন্তই কথা ঘোষণা কৰিছে। লগতে ডি জি পি ভাস্কৰ জ্যোতি মহন্তই এটা কথা স্পষ্টভাৱে কৈছে যে বৰ্তমানলৈ প্ৰায় 100খন মাদ্ৰাছা ডাঙৰ মাদ্ৰাছাৰ সৈতে একত্ৰিত কৰা হৈছে। আৰু মাদ্ৰাছাসমূহ অসমত সঠিকভাৱে চলি আছে বুলি উল্লেখ কৰিছে ডি জি পি ভাস্কৰ জ্যোতি মহন্তই। সংবাদমেলত মাদ্ৰাছাসমূহক লৈ এই ঘোষণা আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তৰ আজি তাৰিখত। অসমৰ খবৰ এই মুহূৰ্তত ব্ৰেক ব্ৰেকিং আহিছে এই মুহূৰ্তত। কিয়নো আজিৰ পৰা সমগ্ৰ অসমত হ'ব গুণোৎসৱ। এই মুহূৰ্তৰ ব্ৰেক ব্ৰেকিং কিয়নো আজিৰ পৰা গুণোৎসৱ। কিন্তু লাগিল অপ্ৰীতিকৰ পৰিস্থিতি। ছাত্ৰ ছাত্ৰীসকলে কান্দি কান্দি এই ঘটনাৰ উচিত বিচাৰ কৰিবলৈ আহ্বান জনায় আৰক্ষী প্ৰশাসনক। ৰাজ্যত এতিয়া আজিৰ পৰা গুণোৎসৱ। গুণোৎসৱ প্ৰাক মুহূৰ্ততে ৰাজ্যৰ শিমলুগুৰিত 1883 চনতেই সংস্থাপন হোৱা 35নং শিমলুগুৰি প্ৰাথমিক বিদ্যালয়ে ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰীৰ অভিভাৱকৰ চকুত চকুপানী। আগন্তুক গুণোৎসৱৰ ফলত ফলাফল দেখুৱাবলৈ অতি কষ্টৰে নাজিৰা শিক্ষাখণ্ডৰ অন্তৰ্গত 35নং শিকমলুগুৰি প্ৰাথমিক বিদ্যালয়ে সজাই পৰাই তুলিছিল বিদ্যালয় শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰীসকলে। কিন্তু কোনো দুষ্কৃতিকাৰী লোকে যোৱা নিশা আহি বিদ্যালয়খনৰ প্ৰাচীৰ পট্টিকা ফালি দেৱালখনত গোবৰ লেপি দেৱালত অংকিত চিত্ৰ নষ্ট কৰাৰ লগতে বিদ্যালয় শিক্ষক শিক্ষয়িত্ৰী ঠিকনা সম্বলিত ছাইনবোৰ্ড আদিকে ধৰি বিদ্যালয়ে পৰিৱেশ নষ্ট কৰি থৈ যায়। আৰু ইমানে নহয়, লগতে বিদ্যালয়ৰ চৌধত থকা ফুল শাক পাচলি বাৰীত তহিলং কৰি থৈ যায়। বীৰলাচিতৰ প্ৰতিচ্ছবি জাতীয় পতাকা গোবৰ লেপি জাতি বিদ্ৰোহী ৰাষ্ট্ৰদ্ৰোহীৰ দৰে কাৰ্য সংগ্ৰহ কৰি থৈ যায় দুৰ্বৃত্তই। আৰু পুৱাহি ছাত্ৰ ছাত্ৰীসকলে প্ৰত্যক্ষ কৰে সমগ্ৰ ঘটনা। নিজ হাতেৰে সজাই পৰাই তোলা বিদ্যালয়খন এনে অৱস্থা দেখি শোকত ভাঙি পৰে ছাত্ৰ ছাত্ৰীসকল, শিক্ষক শিক্ষয়িত্ৰীসকল আৰু লগতে স্থানীয় ৰাইজ। ছাত্ৰ ছাত্ৰীসকলে কান্দি কান্দি এই ঘটনা আৰক্ষীক উচিত শাস্তি উচিত বিচাৰ কৰিবলৈ আহ্বান জনাইছে প্ৰশাসনক। আৰু লগতে নামঘৰ চাকি জ্বলাই দোষীৰ উচিত শাস্তি পাবলৈ ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনায়। গুণোৎসৱৰ আগমুহূৰ্তত এনে পৰিস্থিতিৰ সন্মুখীন হৈ শিক্ষক শিক্ষয়িত্ৰীসকল স্বাভাৱিক দুখত ভাঙি পৰিছে বুলি জানিব পৰা যায়। অসমৰ বিজেপিক পৰাভূত কৰাৰ ছাত্ৰ ধুবুৰী আজমলক প্ৰতিৰোধ কৰিব লাগিব। মুখ্যমন্ত্ৰী মন্তব্য পুনৰ মুছলমানক একত্ৰিত হোৱাৰ সহায় কৰিলে ৰকিবুল হুছেইন। তিতাবৰ সমষ্টিক আহোম ভোট কমোৱাৰ বাবে মুখ্যমন্ত্ৰীগৰাকীয়ে সমষ্টিটোৰ এফাল কাটি নিয়াৰ অভিযোগো কৰে ৰকিবুল হুছেইনে। লগতে ধুবুৰী লোকসভা নিৰ্বাচনৰ বাবে সম্ভাব্য প্ৰাৰ্থী তালিকাৰ ৰকিবুল হুছেইনৰ নাম অন্তৰ্ভুক্ত হোৱাৰ প্ৰসংগ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিৰোধী দলৰ উপ দলপতি তথা কংগ্ৰেছৰ বিধায়ক ৰকিবুল হুছেইনে। আৰু ৰকিবুল হুছেইনে এই প্ৰাৰ্থী তালিকাৰ বিষয়ে অজ্ঞাত প্ৰকাশ কৰি কয়, এই তালিকাখন কোনে উলিয়াইছে মই নাজানো, কিন্তু বিজেপি প্ৰতিহিত কৰাৰ স্বাৰ্থত আন ধুবুৰী এ এফৰ চৰ্দাৰ আজমলক